স্টুডেন্ট ইউনিয়নৰ জেনেৰেল ছেক্ৰেটাৰী হয়। যিহেতু বাৰ তাৰিখ ৰাতি সন্ধিয়া আমাৰ কলেজত এটা নোটিচ আহিছে যে যিটো নোটিচত যে লিখিতভাৱে দিয়া হৈছে যে যাৰ যাৰ নেকি বেগ আছে এইবিলাক ষ্টুডেণ্টক ফ্ৰী এডমিশ্যন দিয়া নহ'ব বুলি হঠাৎকৈ মানে আসাম গভৰ্ণমেণ্টৰ পৰা এটা নোটিচ অহা হৈছে। আৰু তাতে এডমিশ্যন পইণ্টটো এডমিশ্যন ফিজটো লিখি দিয়া আছে যে ছায়েন্স ষ্ট্ৰীমত 4530 আৰু আৰ্টছত 3630। যিহেতু আমি দুখীয়া ঘৰৰ ল'ৰা ছোৱালী হয়, চৰকাৰৰ কলেজত আমি ফ্ৰীত পঢ়িব পাম বুলিহে আমি গোটেইকেইটা ষ্টুডেণ্টে গভৰ্ণমেণ্ট কলেজত এডমিশ্যনটো লোৱা হৈছে। যিহেতু আমাৰ মা দেউতাই হাজিৰা কৰি আমাক খুৱাই আছে, আমাৰ মা দেউতাৰ কাৰণে চাৰিদিনত 4530 টকা আমাৰ এডমিশ্যনৰ কাৰণে দিয়াটো সক্ষম নহয়। যিহেতু এতিয়া হাজিৰাটো কিমান 500 টকাই ঘৰখনো চলাব লগা হয়, কিন্তু আমি দুখীয়া ঘৰৰ ল'ৰা ছোৱালীৰ কাৰণে এই 4530 টকাটো আমাৰ কাৰণে বহুত ডাঙৰ হয়। তাৰ কাৰণে আমি কলেজৰ যিমানখিনি ষ্টুডেণ্ট আছে, প্ৰত্যেকটো কলেজৰে ষ্টুডেণ্টে আজি চৰকাৰৰ যদি বৰ্তমান এইটো টাইমত যদি আমি ওলাই নাহে, এনেকৈ যদি ঘৰত বহি থাকে, তো আমাৰ কেছ কেতিয়াও চলুচন নহ'ব। আহি থকা দিনত আজি কি 3000, নেক্সট অহা বছৰ হয়তো 7000, 8000, 10000 হ'ব পাৰে। এইটো কথা আমি চিন্তা কৰি ফেলে আজি এইটো সময়ত আমি চৰকাৰৰ বিৰুদ্ধে